নমস্কাৰ মই ৰাজশ্ৰী চৰকাৰখনৰ আশীৰ্বাদ থাকিলে কিছু মানুহে সন্তুলন হেৰুৱাই পেলায় ক'ত কি ক'ব লাগে কাক কিদৰে সম্বোধন কৰিব লাগে সেই হিতাহিত জ্ঞানো হেৰুৱাই পেলায় হিন্দী চলচ্চিত্ৰ জগতৰ বিশিষ্ট অভিনেত্ৰী কংগনা ৰাণাৱতে টাইমছ ন ছামত ভাৰতৰ ঐতিহাসিক স্বাধীনতা আন্দোলন সম্পৰ্কত কৰা এটা মন্তব্যই আজি দেশত তুমুল প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে ভাৰতৰ স্বাধীনতা আন্দোলনে পৃথিৱীৰ সভ্যতাৰ এটা নতুন পৰিচয় গঢ়িছিল ভাৰতৰ সেই পৰিচয়ক আজি পৃথিৱীৰ আটাইবোৰ উন্নত ৰাষ্ট্ৰই অনুসৰণ কৰিলে পৃথিৱীৰ বয়স যিমান বাঢ়িছে ভাৰতৰ স্বাধীনতা আন্দোলন আৰু এই আন্দোলনৰ নেতৃত্ব দিয়া মহামানৱ মহাম্মা গান্ধীৰ সিমানেই উজলি উঠিছে সৌ সিদিনা ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আমেৰিকা ভ্ৰমণলৈ যাওঁতে আমেৰিকাৰ ৰাট্টপতি জ' বাইডেনে ভাৰতক স্মৰণ কৰিছিল এটা নাম মুখলৈ আনি যিটো নাম স্মৰণ কৰি বাইডেন ধন্য হৈছিল সেই নামটো আছিল গান্ধী আজিও পৃথিৱীৰ প্ৰথম পাঁচখন বিশ্ববিদ্যালয়ত গান্ধী অধ্যয়ন আৰু গৱেষণাৰ বিষয় কেনেকৈ এজন মানুহে বিলাতত উচ্চ শিক্ষা গ্ৰহণ কৰি দেশলৈ ঘূৰি আহি আঁঠুৰ তলত চুৰিয়া পিন্ধি এক ফকীৰৰ জীৱন যাপন কৰিছিল সম্প্ৰতি সমগ্ৰ পৃথিৱী হিংসা আৰু উন্মাদনাৰে ভৰি পৰিছে সংসদে মানৱ সভ্যতালৈ আনিছে ভাবুকি সন্তাসবাদ গোষ্ঠীবাদ ধৰ্মীয় উন্মাদনাই আধুনিক পৃথিৱীৰ মানুহক দিশহৰা কৰি তুলিছে এই মুহূৰ্তত গান্ধীবাদে মুক্তিৰ একমাত্ৰ পথ বুলি সকলোৱে মানি লৈছে গান্ধী আৰু ভাৰতৰ স্বাধীনতা আন্দোলন অবিহনে ভাৰতৰ ইতিহাস অসম্পূৰ্ণ ভাৰতৰ ইতিহাসক ভাৰতত বুৰঞ্জীক গৰিমামণ্ডিত কৰি তুলিছিল গান্ধীৰ নেতৃত্বত চলা অহিংস স্বাধীনতা আন্দোলনে দহ হাজাৰৰো অধিক সময় কাৰবাক খান্দিছিল গান্ধীয়ে ব্ৰিটিছৰ দৰে পৰম শক্তিশালী এটা জাতিৰ বিৰুদ্ধে গান্ধী অহিংসাৰে চলোৱা সংগ্ৰাম সহজ নাছিল গান্ধীৰ প্ৰভাৱক তেতিয়াও আৰু এতিয়াও পৃথিৱীৰ কোনো শক্তিয়ে অগ্ৰাহ্য কৰাৰ কোনো শক্তি গোটাব পৰা নাই এজন নাঙত ফকীৰৰ এই প্ৰভাৱ পৃথিৱীৰ ইমূৰৰ পৰা সিমূৰ যদি প্ৰবাহিত হৈ আছে গান্ধী অবিহনে ভাৰতৰে নহয় পৃথিৱীৰ ইতিহাস অসমপূৰ্ণ মানৱ সভ্যতাৰ উত্তৰণত আমি যদি এটা নাম উচ্চাৰণ কৰিবলগীয়া হয় সেই নামটো হ'ব গান্ধী ভাৰতবৰ্ষত দুৰ্ভাগ্য যে এই গান্ধীক এজন ভাৰতীয় গুলীয়াই হত্যা কৰিছিল গান্ধীয়ে সপোন দেখিছিল সমগ্ৰ পৃথিৱীৰ মানুহ একেলগে এখন আকাশৰ তলত থকাৰ গান্ধীৰ জীৱন সংগ্ৰামেৰে পৰিপূৰ্ণ গান্ধীৰ হত্যাকাৰী অনুগামীয়ে তেওঁ এই ভাৰতত বিৰাজমান স্বাধীনতা আন্দোলনত গান্ধীৰ অহিংস নীতি বিৰোধ কৰি ব্ৰিটিছৰ পক্ষ লোৱা মানুহবোৰ এতিয়া ক্ষমতাত এওঁলোকৰ কোনো ইতিহাস নাই এওঁলোকৰ কোনো বুৰঞ্জী নাই এওঁলোকৰ বুৰঞ্জী গডছে বন্দনাৰে ভৰপূৰ গডছেক মহিয়ান কৰিবলৈ এওঁলোকে চেষ্টাৰ ক্ৰুটি কৰা নাই প্ৰয়োজনত গান্ধীক অপমানো কৰিছে ইয়াৰে হয়তো শেহতীয়া সংস্কৰণ অভিনেত্ৰী কংগনৰ নাৱত কংগনা ৰাণাৱত আৰু তেওঁক পৃষ্ঠপোষকতা কৰা মানুহবোৰে গান্ধীক প্ৰত্যক্ষ ৰূপত অপমান কৰিবলৈ ভয় কৰি ভাৰতৰ স্বাধীনতা আন্দোলনক সেৱা কৰিছে ভাৰতৰ স্বাধীনতা আন্দোলনক অপমান কৰি কংগনা ৰাণতে গান্ধী পেটেলৰ পৰা আৰম্ভ কৰি অসমৰ কৰ্ণতা মুকুন্দকাৱতি সকলোকে তুচ্ছ কৰি পেলালে কংগনা ৰাণতৰ দৰে মানুহবোৰে ব্যক্তিগত আকাংক্ষা পূৰণ কৰিবলৈ গৈ ভাৰতবৰ্ষৰ সামাজিক গাঁথনি ভাঙি পেলাবলৈ বাৰে বাৰে চেষ্টা কৰিছে কংগনা ৰাণৱতে ভালদৰে জানে যে দুহেজাৰ চৈধ্য চনত নৰেন্দ্ৰ মোদী ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী হৈছিল তাৰ পাছত ভাৰতৰ ৰাজনৈতিক অৰ্থনৈতিক অৱস্থা কি পৰ্যায়লৈ গতি কৰিছে তাক নতুনকৈ আলোচনা কৰিব লাগিব জানো টাইমছ নাও চামিতত অংশ লৈ প্ৰচাৰত শীৰ্ষত থকাৰ বাবে কংগনা ৰাণৱতে ভাৰতৰ স্বাধীনতাক ভিক্ষাৰ হাতত তুলনা কৰিলে কিন্তু চতুৰ কংগনাই দুহেজাৰ চৈধ্য চনত ভাৰতীয় স্বাধীনতা লাভ কৰিছে বুলি কৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক তৈলমদন কৰিবলৈ নাপাহৰিলে কংগনাই এইবাৰ পদ্ম বঁটা লাভ কৰিছে লগতে লাভ কৰিছে ৰাষ্ট্ৰীয় চলচ্চিত্ৰৰ শ্ৰেষ্ঠ অভিনেত্ৰী বঁটাও কংগনা ৰাণী লক্ষ্মীবাইকে ধৰি ইতিহাসৰ যিবোৰ চৰিত্ৰত অভিনয় কৰি বঁটা সন্মান আৰু ধন ঘটিছে সেইবোৰ চৰিত্ৰ কিন্তু ভাৰতৰ স্বাধীনতা আন্দোলনৰ সৈতে সম্পৃক্ত গান্ধীয়ে নেতৃত্ব লোৱা ঐতিহাসিক আন্দোলনক অপমান কৰাৰ পাছত কংগনা ৰাণৱতৰ পৰা পদ্ম বঁটাৰ লগতে ৰাষ্ট্ৰীয় শ্ৰেষ্ঠ অভিনেত্ৰী বঁটাও কেন্দ্ৰীয় চৰকাৰে ঘূৰাই ল'ব লাগে কোনো বিকৃত লোকক এনেকুৱা ৰাষ্ট্ৰীয় সন্মান দিয়া নহয় এতিয়া কংগনা ৰাণাৱতৰ বিৰুদ্ধে দেশজুৰি জনামত কঠন হৈছে আৰু মোদীক প্ৰশংসা কৰাৰ বাবে ভাৰতৰ স্বাধীনতা আন্দোলনক অপমান কৰা কংগনা ৰাণাৱতক সুৰক্ষা দিবলৈ কেন্দ্ৰীয় চৰকাৰ আগবাঢ়ি অহাৰো অভিযোগ উঠিছে এয়া ভাৰতৰ বাবে অত্যন্ত দুৰ্ভাগ্যৰ কথা চাই থাকিব দ্য ক্ৰছ কাৰ